বৰালি মাছ আৰু কিমান আছে আৰু এইফালে আহিছে বাইদেউ যিহেতু আজি ঘৰত মানুহ নাথাকে সেইবাবে ঘৰ ৰাখিবলৈ বাইদেউক মাতিছিল আৰু হঠাতে আহিল এটা বেয়া খবৰ সেইবাবে মাহঁত পটাপট ওলাই যাবলগীয়া হ'ল ঘৰৰ পৰা আচলতে মাৰ ভিনীহিয়েক আমাৰ নিচাদেউ ঢুকাল ৰাতিপুৱাই খবৰ পালোঁ আৰু যিহেতু তেওঁলোক কৰ্মসূত্ৰে ডিব্ৰুগড়ত থাকে আৰু অৰিজিনেল তেওঁলোক বানমুখ দিহিঙীয়া গাঁৱৰ সেইবাবে সৎকাৰৰ বাবে ইয়ালৈকে আনি থকা হৈছে আৰু মাহঁত যাব এতিয়া ইয়ালৈ একে এইফালে সেইদিনা যে জমিছিলে গৰুজনী আৰু ইফালে পোৱালিটো প্ৰায় এসপ্তাহমানেই হ'ল এতিয়া পূৰা দৌৰি ফুৰিব পৰা হৈছে আৰু আৰু বেছিকৈ মানুহৰ লগতহে লাগি থাকে মানে এফালে মানুহ অহা যোৱা কৰিলেই পাছে পাছে গুচি যায় জপনা এনিটাইম বন্ধই কৰি থ'ব লাগে নহ'লে ৰাস্তালৈ গুচি যায় আৰু যিহেতু ৰাস্তাটো ওচৰতে গাড়ী মটৰ আহি থাকে সেইকাৰণে অকণমান ৰিক্সিও হৈছে বাৰু সেইকাৰণে অকণমান ডাঙৰকৈ লৈছোঁ আমাৰটো কেতিয়াবা শুলেহেঁতেন ৰাতিপুৱা কাষ্টমাৰ কেইবাজনো আহিলে ব'লক সেই চাবিটো নিলা না বাইদেউ আৰু বৰ্তমান আমি থকা এতিয়া ঘৰটো হৈছে এইটো এইফালে দৰ্জাখনেদি এইফালে দুকোঠা বৰ্তমান আমি থকা ঘৰটো আৰু এতিয়া বনাই থকা ঘৰটো হৈছে এইটো ভাবিলোঁ আজি আপোনালোকক দেখাই দিওঁ কিমানকণ বনাই হৈছেগৈ কাৰণ সকলোবিলাকতো দেখিয়ে আছে ভঙা চিঙাৰ পৰা বনাই থকালৈকে বৰ্তমান এতিয়া হৈ আছে কেঁচি পাৰ্লিংখিনি লগোৱা হ'ল আৰু এই ওপৰৰ যে সেইটো দেখিছে সেইটো আৰু আমাৰ আগফালৰ ফ্ৰণ্টৰ যে এইটো এই দুইটা মানে আগফালটোতকৈ এইটো বেছি ওখ হ'ল যাৰ ফলত মানে আমাৰ টিং গজোৱা লোৱা বহুত দেৰি হৈ গৈছে এসপ্তাহেই লেট হৈ গৈছে নহ'লে এসপ্তাহৰ আগতেই আমাৰ টিং লাগি গ'লহেঁতেন আৰু আজি যিহেতু বৃহস্পতিবাৰ আজি আমাৰ আচলতে টিং লগোৱা কথা আছিলে আৰু আহিছিলে বাৰু তেওঁলোক অকণমান নিয়ম কৰি থৈ গৈছে যিহেতু আজি বৃহস্পতিবাৰ গুৰুবাৰ সেইবাবে ওপৰত যে এই দুখন দেখিছে এই দুখন আজি লগাই অপেনিং কৰি থৈ গৈছে আৰু কাইলৈৰ পৰা পূৰা টিং লগোৱা কাম লাগি যাব আৰু এইফালে এইটো ৰুম ইমানখিনি হৈছে বাকী আৰু এটা ৰুম এইটো আৰু এইটো হোৱাগৈ নাই আৰু টিংখিনি লগাই দিয়াৰ পাছত ৰুমকেইটাৰ দৰ্জাকেইখন লগাই আৰু লাষ্টৰ সীমাৰ বেৰকেইখন দিবলৈ আছে ৱালকেইখন এইকেইখন দি ল'লে প্লাষ্টাৰৰ কাম থাকিব আৰু ফ্ল'ৰখন চবতে মাটি ভৰোৱা হৈ গ'ল ইয়াত মাত্ৰ এই টেগাৰখনৰ কাৰণে ভৰাব পৰা নাই এই টেগাৰখন থকাৰ কাৰণে এয়াই ঘৰটো দেখাই দিলোঁ আপোনালোকক আজি যাম এতিয়া দুটা আছেগৈ নিব পৰা অৱস্থাত এই নীলাটো আৰু এইটো যে এই দুটা এই দুটা এইটো বস্তু ভাল লাগিছে নাই এইটো বিৰাট ধুনীয়া দেখিছোঁ মই এতিয়া এগৰাকী ধানিকীয়া মধুহেঁত আহিছিলে তেওঁলোকে তিনিটা চাৰিটা লাগে তেওঁলোকক এইটো এগৰাকীয়ে চইচ কৰি থৈ গৈছে এইটো বাৰু হ'লেও লাগিলেও এনেকুৱা আকৌ বনাই দিব পৰা হ'ব লাই শাক আৰু ঔটেঙা কচু দিয়া এইফালে মোৱা মাছৰ ফ্ৰাই শুকান মোৱা মাছ এইফালে তিতা কেৰেলা আলু ভাজি আৰু ফাইনেলি এতিয়া ভাত কেইটামান খাই আহি বহিছোঁ এতিয়া বাজিলে ডেৰটা মাহঁত আহি পোৱাহিয়ে নাই কাৰণ আজি মাৰ ভিনদেউ মানে আমাৰ নিচাদেউ ঢুকালে যিহেতু তেওঁলোক ডিব্ৰুগড়ত আছিলে আৰু সৎকাৰৰ কাৰণে ইয়ালৈ অনা হৈছে বাৰু আমাৰ ইয়ালৈ মানে তেওঁলোক য'ত থাকে দিহিঙীয়া গাঁও তালৈ আনিলে তালৈকে গ'ল মাহঁত ৰাতিপুৱা 9:30 গ'ল এতিয়ালৈকে অহাই নাই আৰু ৰাতিপুৱা মানে চাহ খাই গৈছিলে একো নোখোৱাকৈ গৈছিলে হয়তো বহুত চাগে ভোক লাগিছে ভাত পানী বনাই থ'লোঁ কিহে বনালোঁ দেখিলেই আহিব আৰু আহিলে ভাত পানী তেওঁলোকক দিব লাগিব মই খালোঁৱে বাইদেউ আছেহি বাইদেউ ভাত খাই মোক ক'লে যে তই এতিয়া অকণমান বৰ মই বাচন চাচনবিলাক ধুই লওঁ তেওঁ বাচন ধুইছে তাৰপাছত আকৌ কাপোৰ কেইটামান ধুবলৈ আছে মৰম এই মাত্ৰ হৈছে মানে এনেকৈ কেতিয়াবাই আজৰি হ'লোহেঁতেন আজি মানে কি হৈছে আলহী আহি আছে মানে ইমানেই দেখালোঁৱে আপোনালোকক আচলতে আমাৰ নতুন ব্যৱসায়টোৰ কথা কৈছোঁ আপোনালোকক ডানলপ আনিছে আমাৰ ইয়াতে অলপ ষ্টক কৰিছে হ'লচেল ৰেটত পাইছে আৰু সেইকাৰণে ৰাইজে বৰাবৰ নিবলৈ বিচাৰিছে তেনেকৈ সেইবিলাক চাবলৈ আচলতে আহি আছে আৰু যিহেতু ঘৰত কোনো নাই মই চবফালে কৰিব লগা হৈছে তো আকৌ তালৈ গৈ দেখুৱাবগৈ লাগিব দেখাই তেওঁলোকৰ লগত কথা বতৰা পতা আকৌ ঘৰলৈ অহা ভাত বন আকৌ ইটো কৰা সিটো কৰা আকৌ কোনোবাহে চাবলৈ তেনেকৈ কৰি থাকোঁতেই মানে সময়খিনি গুচি কেতিয়ানো 1:30 বাজিলে ক'বই নোৱাৰিলোঁ আৰু ভোক লগাতহে গম পাইছোঁ এতিয়া ভাত খালোঁ খাই পোনে এইডোখৰতে বহিছোঁ তেওঁলোক আহিলে তেওঁলোককো ভাত দিম আৰু তাৰ আগতে মই কাপোৰখিনি ধুই মেলি লওঁ তাৰপিছত এনেকৈ আৰু যিমানখিনি পাৰোঁ দেখাওঁ নমস্কাৰ জনাই সকলোকে মোৰ চেনেলৰ অন্য এটি নতুন ব্লগলৈ স্বাগতম জনাই আজিৰ ভিডিঅ'টো আৰম্ভ কৰিছোঁ আশা কৰোঁ ভিডিঅ'টো চাই ভাল পাব শেষলৈকে চাব স্কিপ নকৰাকৈ আৰু
এনেকেই দেখাই থাকিম দিনটো লগতে থাকিব। আৰু এতিয়া বাজিছে আবেলি 4:00 PM। আচলতে ঘৰৰ কামত লাগি থাকোঁতে খাওঁতে বওঁতে আকৌ মাহঁতো পালেহি, সেইবিলাকত লাগি থাকোঁতে সময়টো গুচিয়ে গ'ল। এতিয়া ওচৰতে খুৰী এগৰাকী ঘৰলৈ আহিছোঁ আৰু দেখিছে ন এইটো নৈ কিনাৰৰ ৰাস্তাটো যে, এইটো এফালে আহিছে বাইদেউ, এফালে আমাৰ মৰম চাদে, এফালে হাই কৈ দিয়া, হাই। আমি এতিয়া গৈ লওঁ, তাৰপাছত অকণমান আকৌ এনেকৈ ভিডিঅ' কৰিম, লগ পাম, এনেকৈ আৰু লগ পাই থাকিম। হয় নেকি মুখস্থ কৰিছে নাই? আমাৰ যমৰজাৰ একদম এক্টিং চাই মোহিত হৈ মানে এতিয়া ইনভাইট কৰিছে, এতিয়া ডাবিং এটা আছে ছেটাৰডে, হয় নি, চিনেমাখনৰ নাম হেঁপাহ এনাজৰী, ৰিলিজ হলে মই আপোনালোকক জনাম, আপোনালোকে নিশ্চয় চাব। আৰু আহি গ'ল চাহ, লাল চাহ, ভুজিয়া, টি পাৰ্টি, সন্ধিয়াৰ চাহকাপ আজি খুৰীহঁতৰ ঘৰত। এইফালে আমাৰ আইদেউ, আৰু ৰান্ধনি নাই, ৰান্ধনি ভিতৰত, তেতিয়া খাই লওঁ। এইটো আজি টিং, আজি প্ৰথম যিহেতু টিং গজালিছে সেইবাবে এটা তামোল পাণ অৰিহণা দিয়া হৈছিলে, এতিয়া এইটো নি থাপনাত থ'বগৈ লাগিব, কাইলৈ কোনোবা ভকত মানুহ আহিলে তামোল পাণটো কাটি খাব লাগিব, আৰু অৰিহণাটো আমাৰ যিহেতু থান আছে ওচৰতে পাত্ৰভাৱী থানলৈ আগ কৰিব লাগিব। এইফালে এতিয়া বনাই আছোঁ মৰমৰ কাৰণে অকণমান খিচিৰি, আৰু বাইদেউহঁতে আছে ইয়াতে জুইত। গৰম হেক পানী খাই বৈ আজৰি, এতিয়া শুবলৈ লাগিব, কিন্তু ঘৰত যিহেতু আজি আলহী আছে আৰু শুবলৈতো জেগা নাই, দেখিছে আপোনালোকে মাত্ৰ দুখন বিছনা দুটা ৰুমত, সেইকাৰণে বাইদেউহঁতক মানে খেদিছোঁ, এতিয়া কলেজ যাবগৈ আৰু। এইফালে টালি টোপোলা লৈ ৰেডি, ইয়াত টালি টোপোলা বান্ধি থৈছে যিহেতু ঘৰৰ পৰা এতিয়া ভাগিব চব, আৰু শুবলৈ জেগা নাই যে। আজৰি এতিয়া বাজিলে ৰাতি 10:00 আৰু শুবও হ'ল, মৰমটো অকণমান আগত শুলে, আমি যেতিয়া খাই বৈ আজৰি হ'লে শুই থকাই ভাল। আৰু মাহঁত আচলতে গৈছেগৈ আমাৰ ঘৰৰ সন্মুখৰ দাইহঁতৰ ঘৰ শুবলৈ, যিহেতু ঘৰটো মানে টিং লগোৱা হোৱাই নাই, টিং লগোৱা হোৱা হ'লে এনেকৈ বৰ যেনে এডজাষ্ট কৰিলেহেঁতেন, এতিয়াতো গোটেইখিনি নজৰে, সেইবাবে দাইহঁতৰ ঘৰত শুবলৈ গ'লগৈ। আৰু ভাবিলোঁ ময়ো আজি দিনটোৰ ভিডিঅ'টো ইমানতে শেষ কৰোঁ, তো ঘৰৰ লগ পাম অন্য দিন নতুন ভিডিঅ'ৰ সৈতে, আজিলৈ আহিছোঁ, শুভৰাত্ৰি।